Hi friends, welcome to my YouTube channel. আজি বস্তিৰ ফালে ওলাই আহিছোঁ আপোনালোক দেখুৱাৰ বাবে। আৰু এতিয়া ৰাকেশ আছে মোৰ লগত, আৰু আপোনালোক অলপমান ভিলেজ ৰকষ্টাৰ টাইপ অলপমান ভিডিঅ' কিবা এটা কৈ দি আৰু এই ভিডিঅ'টো লাষ্টলৈকে চাব। হয়, আৰু ইয়াৰ ভিডিঅ' হ'ব আপুনি ক'ব নালাগে হৈছে। তো ভিডিঅ'বিলাক লাইক কৰি দিব, কিছুমান আনচাবস্ক্ৰাইব কৰে কৰি কিনে। তো ভিডিঅ'বিলাক মানে লাইক দি কিনে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এইটো যিটো ফুল দেখালো, এইটো ৰঙা ৰঙা, সেইদিনাখন ডিম্পুৰা ভিডিঅ'ত যে দেখুৱাইছিল কপালত মাৰি দিব পাৰি, সেই ফুলটোৱে হ'ল এই ফুলটো। এই জংঘলৰ ভিডিঅ' বনাইছোঁ আপোনালোকৰ বাবে। চ' ভিডিঅ'টো কি কৰি দিব লাগে চেক কৰি দিব। আৰু ভয় লাগিছে, জংঘলত অকলে আছোঁ আৰু লকডাউন দিছে কাৰণে বেছি বেলেগ বনাব পৰা নাই। চ' ইয়াতে বনাই আছোঁ আপোনালোকে, প্লিজ ভিডিঅ'টো এটা লাইক কৰি দিব। আৰু একদম শ্বৰ্ট টাইপ দিছোঁ, 3-4 মিনিটমানৰ ভিতৰত। চ' আৰু গাঁৱত থকা মজা বেলেগ। এই জোতা খাল লাগিছে, এইটো খাল আৰু এইটো খাল, দুটাতে পুৰা বৰশী বৈ থাকোঁ। আৰু সেইখিনি সময়ত আপোনালোকৰ ধুনীয়াকৈ এটা ভিডিঅ' বনাই মই দি দিম। যিটো মানে বৰশী ববাৰ সময় হয় সেইখিনিতে মই ধুনীয়াকৈ এটা ভিডিঅ' বনাই আপোনালোকক দি দিম, অ'কে। চ' এটা খাল তাৰ গাঁৱত থকা মজাই বেলেগ, টাউনত পাত্তা নাপায় হেৰিটো, নে কি কয় ভাই? গাঁও ওলাই ভগৱানৰ সেই আৰু সৃষ্টি নে কি। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব, যদি এতিয়ালৈ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তো লগ পাম আকৌ নতুন ভিডিঅ'ত নতুন জেগা লওঁ। টিল দেন দাদা, বাই বাই। বিকাশ দাদাই লগ মাৰি দিলোঁ।